পুনৰবাৰ অসম পুলিচৰ ফালৰ পৰা বহুকেইটা পদ মুকলি হৈছে, স্পেচিয়েলি গ্ৰেজুৱেট পাছ কৰা, হাই ছেকেণ্ডেৰী পাছ কৰা আৰু মেট্ৰিক পাছ কৰা ল'ৰা ছোৱালীৰ বাবে। এই ৰিক্ৰুইটমেণ্টটো ক'ৰ পৰা আহিছে? ডাইৰেক্টলি ক'বলৈ গ'লে অসম পুলিচৰ আণ্ডাৰ পৰা আহিছে, কিন্তু মেইন ৰিক্ৰুইটমেণ্টটো ক'ৰ পৰা আহিছে আৰু লগতে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচৰা আছে এই পষ্টত, তো সকলো কথা আজি ভিডিঅ'টো আলোচনা কৰিম। প্ৰথমে আপোনালোকক যিখন নেকি অফিচিয়েল ন'টিফিকেশ্যন সেইখন দেখুৱাই লৈছোঁ। এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন, যোৱা 24 ছেপ্টেম্বৰ তাৰিখে পাব্লিছ কৰা হৈছিল। এই এডভাৰটাইজমেণ্টখনত আছে, এই এডভাৰটাইজমেণ্টখন ক'ৰ পৰা আহিছে বুলি ক'লে ডাইৰেক্টৰ অফ ইকনমিক্স এণ্ড ষ্টেটিক্সৰ ফালৰ পৰা আহিছে, য'ত অসম পুলিচৰ থ্ৰুৱেদি আপোনালোকক চাকৰিবিলাক দিয়া হ'ব। ইয়াত অনলাইন যোগে আবেদন কৰাবৰ বাবে অনুৰোধ জনোৱা হৈছে। অনুৰোধ মানে কি আৰু, ৰিকুৱেষ্ট কৰা হৈছে যিখিনি নেকি ইণ্টাৰেষ্টেড ল'ৰা ছোৱালী। তো ইয়াত কোন তাৰিখৰ পৰা লিংক এক্টিভেট হ'ব? অহা 25 ছেপ্টেম্বৰ, অৰ্থাৎ আজিৰ পৰা এই লিংকটো এক্টিভেট হ'ব আৰু ইয়াৰ লাষ্ট ডেট থাকিব 15 অক্টোবৰ 2020। তো অতি কম সময় দিয়া আছে। তো লিংক বৰ্তমান এক্টিভেট হ'লে আপোনালোকে ডাইৰেক্টলি কেনেকুৱা এপ্লাই কৰিব ডাইৰেক্টলি প্ৰচেছটো পাব। তো ডেছক্ৰিপশ্যনৰ ওচৰত সেই প্ৰচেছৰ ভিডিঅ' বনোৱা আছে, এইটো অকল ৰিক্ৰুইটমেণ্টৰ কথাহে। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে, আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব। ইয়াৰ পষ্টৰ যদি নাম কওঁ আপোনালোকক, ইয়াত বহুকেইটা পষ্ট আছে, প্ৰায় 5টা পষ্ট আছে। প্ৰথম পষ্টটোৰ নাম হৈছে ছাব ইন্সপেক্টৰ অফ ষ্টেটিক্স, জুনিয়ৰ এছিষ্ট আৰ্টিষ্ট কাম ড্ৰাফ্টমেন, তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ, তাৰপিছত প্ৰাইমাৰী ইনভেষ্টিগেটৰ বা কম্পিউটাৰ, আৰু লগতে আছে ফিল্ড এছিষ্টেণ্ট। এই গোটেইকেইটা পষ্টত গ্ৰেজুৱেট, হাই ছেকেণ্ডেৰী পাছ আৰু মেট্ৰিক পাছ কৰা ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ পষ্টকেইটাৰ যিটো নেকি মিনিমাম পে স্কেল 14,000ৰ পৰা আৰম্ভ কৰি 49,000লৈকে থাকিব, আৰু গ্ৰেড পে'টো প্ৰায় 7,600, তাৰপিছত 7,400, 6,200, 6,200 আৰু 5,600 এনেদৰে দিয়া থাকিব পষ্ট ৱাইজ। তো যিকেইটা নেকি পে স্কেলটো অলপ, গ্ৰেড পে'টো অলপ কম, সেইকেইটা পষ্টত মেট্ৰিক পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। এতিয়া কোনকেইটা পষ্টত মেট্ৰিক, হাই ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যনৰ বাবে আছে দেখুৱাই লৈছোঁ। আপোনালোকে কেটেগৰী ৱাইজ ডিষ্ট্ৰিবিউশ্যন চাব পাৰে, কোনকেইটা কেটেগৰীৰ বাবে কেনেকুৱা ধৰণৰ পষ্ট আছে। আপোনালোকে এফালৰ পৰা ভিডিঅ'টো পষ্ট কৰি বা অফিচিয়েল ন'টিফিকেশ্যনখন ডেছক্ৰিপশ্যনৰ বক্সৰ ফালৰ পৰা ডাউনলোড কৰি আপোনালোকে চাব পাৰে। এবাৰ কথা ক'ম ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা। তো ইয়াত প্ৰথম কথা নেশ্যনেলিটি, আপোনালোকে ইণ্ডিয়ান হ'বই লাগিব। ইয়াৰ উপৰিও আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হোৱাটো কম্পালচৰী। ইয়াৰ উপৰিও আপোনালোকৰ নামটো এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ থকাটো কম্পালচৰী। তাৰপিছত বয়স, বয়সৰ যদি কথা পাতোঁ, ইয়াত আপোনালোকৰ 18 বছৰৰ পৰা আৰম্ভ কৰি 40 বছৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। ইয়াত মেল আৰু ফিমেল দুয়োটাৰ বাবে ইলিজিবল হয়। আৰু বয়সৰ চনটো যদি কথা পাতোঁ, 1980 পৰা আৰম্ভ কৰি 2002 ভিতৰত যিসকলৰ নেকি ডেট অফ বাৰ্থ আছে তেওঁলোকে এই পষ্টত আবেদন কৰিব পাৰে। ৰিলেক্সেশ্যন থাকিব যদিহে কাৰোবাৰ 40 বছৰতকৈ বেছি হৈ যায়, 5 বছৰ ৰিলেক্সেশ্যন, অৰ্থাৎ SC ST যিসকল নেকি ল'ৰা আৰু ছোৱালী আছে তেওঁলোকে 45 বছৰলৈকে আবেদন কৰিব পাৰিব এই পষ্টটোৰ বাবে। যদি তেওঁলোকৰ 45 বছৰ হৈছে তথাপিও এই পষ্টত আবেদন কৰিব পাৰিব। লগতে OBCসকলক দিয়া থাকিব 3 বছৰ, অৰ্থাৎ 43 বছৰলৈকে OBC কেণ্ডিডেট আৰু OMOBC কেণ্ডিডেটে আবেদন কৰিব পাৰিব এই পষ্টটোৰ বাবে। যদিহে কোনোবা এক্স ছাৰ্ভিচমেন আছে, এক্স ছাৰ্ভিচমেনসকলৰ বাবে দিয়া থাকিব 2 বছৰ এজ ৰিলেকশ্যন, অৰ্থাৎ 42 বছৰলৈকে আবেদন কৰিব পাৰিব এক্স ছাৰ্ভিচমেনসকলে। লগতে PWD কেণ্ডিডেট, অৰ্থাৎ পাৰ্চন উইথ ডিচএবিলিটি, যিসকলৰ নেকি কিবা শাৰীৰিকভাৱে অলপ প্ৰব্লেম থাকে, তেওঁলোকক দিয়া থাকিব 10 বছৰ এজ ৰিলেকশ্যন, অৰ্থাৎ তেওঁলোকে আবেদন কৰিব পাৰিব 50 বছৰলৈকে। তো একদম সুবিধা PWDসকলৰ বাবে, বাকীসকলৰ বাবেও সুবিধা আছে বাৰু। তাৰপিছত নেক্সট আমি কথা পাতিম কোৱালিফিকেশ্যনৰ কথা। প্ৰথম যিটো নেকি পোষ্ট আছিল ছাব ইন্সপেক্টৰ ষ্টেটিক্স, সেইটোত কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট পাছ, যিকোনো ষ্ট্ৰীমৰ পৰা, আৰ্টছ, ছায়েন্স, কমাৰ্চ, যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, লগতে মেথামেটিক্স, ষ্টেটিক্স বা ইকনমিক্স তিনিটাৰ ভিতৰত যিকোনো এটা যদি ছাবজেক্ট আছিল পাছ কৰ হিচাপত বা মেজৰ হিচাপত, তেতিয়াহ'লে আপোনালোকে এই পষ্টত আবেদন কৰিব পাৰে। ডিজাৰেবল মিনিমাম আপোনালোকৰ 6 মাহ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, আৰু লগতে কম্পিউটাৰ ৰিলেটেড যিখিনি নেকি নলেজ, যেনেধৰণৰ আপোনালোকৰ এই কিবাকিবি এক্সেল, পাৱাৰ পইণ্ট, কিবাকিবি প্ৰেজেণ্টেশ্যন, গ্ৰাফিক্স, এইবিলাক অলপ ইণ্টাৰনেট বা ইমেইলৰ ওপৰত অলপমান যদি নলেজ থকাটো কম্পালচৰী। তাৰপিছত নেক্সট পষ্টটোৰ নাম হৈছে জুনিয়ৰ আৰ্টিষ্ট কাম ড্ৰাফ্টমেন, ইয়াত হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা হ'লেও কথা নাই। লগতে আপোনালোকক এখন ডিপ্ল'মা বা চাৰ্টিফিকেট লাগিব ফাইন আৰ্টছত। ইয়াৰ উপৰিও আপোনালোকৰ কম্পিউটাৰ গ্ৰাফিক্স প্ৰেজেণ্টেশ্যনত যদি নলেজ থাকে অত্যন্ত ভাল, অৰ্থাৎ লাগিব বুলি কোৱা হৈছে। তাৰপিছত আছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ, এইটো যিটো পোষ্ট আছে ইয়াত গ্ৰেজুৱেশ্যন কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা, আৰ্টছ, ছায়েন্স, কমাৰ্চ কোনো কথা নাই, যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা ইয়াত
যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়া ইয়াত আবেদন কৰিব পাৰিব। আৰু ইয়াত কোনো ধৰণৰ মেথছ ষ্টেটিক্স বা ইকনমিক্স এনেকুৱা তিনিটাৰ ভিতৰত যিকোনো এটা ছাবজেক্ট নালাগে, আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰিলে হ'ল যিকোনো ছাবজেক্ট লৈ। লগতে কম্পিউটাৰ চাৰিও লাগিব মিনিমাম ছয়মহীয়া আৰু ডিজাইৰেবল। যদিহে আপোনালোকৰ ড্ৰাফটিঙত আৰু ইংলিছ বা এছামিছত যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে অত্যন্ত ভাল কথা। লগতে ইয়াত এম এছ তাৰপিছত আই চি টি এছ টুলছ এইবিলাক কম্পিউটাৰ যিখিনি জেনেৰেল নলেজ সেইখিনি জানিব লাগিব। প্ৰাইমাৰী ইনভেষ্টিগেটৰ অৰ কম্পিউটাৰ এই পষ্টত আবেদন কৰিবৰ বাবে যোগ্যতা থাকিব লাগিব আপোনালোকৰ হাই ছেকেণ্ডেৰী পাছ যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা হ'লেই হ'ল। আৰু লগতে আপোনালোকৰ মেট্ৰিক পাছ কৰাৰ হাই ছেকেণ্ডেৰী পাছ কৰাৰ সময়ত মেথছ বা ষ্টেটিক্স যিকোনো এটা ছাবজেক্ট থাকিব লাগিব, অৰ্থাৎ মেথছ থাকিলে ভাল আৰু ষ্টেটিক্স ন মেথছ বা ষ্টেটিক্স যিকোনো এটা থাকিব লাগিব। ডিজাইৰেবল দিয়া আছে কম্পিউটাৰ চাৰিআলিত লাগিব ছয়মহীয়া মিনিমাম, লগতে কম্পিউটাৰ যিখিনি নেকি মিনিমাম নলেজ সেইখিনি জানিব লাগিব। তাৰপিছত নেক্সট আছে আপোনালোকৰ ফিল্ড এছিষ্টেণ্ট য'ত এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব যিকোনো বোৰ্ডৰ ফালৰ পৰা। লগতে আপোনালোকৰ মেথছ থাকিব লাগিব এজ এ ছাবজেক্ট। তো মেট্ৰিকত সকলোৰে মেথছ ছাবজেক্টটো থাকে। লগতে ইয়াত ডিজাইৰেবল দিয়া আছে কেণ্ডিডেট হেভিং নলেজ অফ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি ফৰ ডাটা কালেকশ্যন এণ্ড ট্ৰান্সমিশ্যন ফ্ৰম ফিল্ড লেভেল থ্ৰু অনলাইন। তো আপোনালোকৰ অনলাইন যোগেদি যিসকলে নেকি ডাটাবিলাক কালেক্ট আৰু ডাটাবিলাক ট্ৰান্সমিশ্যন কৰিব পাৰে তো তেওঁলোকক এই পোষ্টৰ বাবে এলিজিবল হ'ব। লগতে নলেজ আৰু এক্সপিৰিয়েঞ্চ অলপ লাগিব, যেনে ৱৰ্ক অফ ষ্টেটিষ্টিকেল নেচাৰেল এইবিলাক। ফিজিকেল ফিটনেছৰ যদি কথা পাতোঁ এই ফিজিকেল ফিটনেছটো দিয়া আছে, ফিজিকেল ফিটনেছটোৰ অৰ্থাৎ আপোনালোকে মেণ্টেলি আৰু ফিজিকেলি ফিট হ'ব লাগিব। এপ্লাই কেনেকৈ কৰিব তাৰ ওপৰত যদি কথা পাতোঁ আপোনালোকে ৰিকুৱাৰ্ড কিছুমান ডকুমেণ্টছ দিয়া আছে সেই গোটেইখিনি ডকুমেণ্টছ ল'ব আৰু আপোনালোকে এছ এল বি আৰ বি আছামত যাব আৰু তাতে গৈ আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আৰু ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত ডাইৰেক্টলি ফৰ্মখন ফিল আপ কৰিলে আপোনালোকৰ ফৰ্ম ফিল আপ হৈ যাব। এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ লোৱা নহয়, আপোনালোকে যি এপ্লাই কৰে তেনেদৰে হ'ব। আৰু ৰিকুৱাৰ্ড ডকুমেণ্টছৰ কথা কৈছোঁ, পাছপৰ্ট চাইজৰ ফটোও লাগিব, লগতে ছিগনেচাৰ লাগিব। তাৰপিছত আছে আপোনালোকৰ ডকুমেণ্ট, ডকুমেণ্ট বুলি কোৱাৰ লগে লগে মেট্ৰিক পাছৰ বাবে আবেদন কৰিব বিচাৰিলে মেট্ৰিকৰ সকলোবিলাক ডকুমেণ্টছ, যদিহে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ বা গ্ৰেজুৱেশ্যন পাছৰ বাবে এপ্লাই কৰে তেতিয়াহ'লে সেই গোটেইটো ডকুমেণ্টছ লাগিব। ইয়াৰ উপৰিও আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট যদি আছে দিব লাগিব যিখিনি নেকি লাগিব। লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা চাৰ্টিফিকেটখন দিব লাগিব, মাজুলী কম্পালচৰি হয়। তাৰপিছত আছে আপোনালোকৰ ছিলেকশ্যন প্ৰচিজৰ, ছিলেকশ্যন প্ৰচিজাৰটো আপোনালোকে ভালদৰে চাই ল'ব কেনেকুৱা ধৰণৰ ছিলেকশ্যন প্ৰচিজৰ হ'ব। ৰিটিন টেষ্ট থাকিব ইয়াত, ৰিটিন টেষ্টৰ যিখন নেকি ছিলেবাছ আপোনালোকে ভালদৰে চাব পাৰিব। প্ৰথম ছাব ইন্সপেক্টৰ অফ ষ্টেটিক্সৰ বাবে পেপাৰ ওৱান আৰু পেপাৰ টু দুটা ছাবজেক্ট কি কি থাকিব দিয়া আছে, জেনেৰেল নলেজ, জেনেৰেল ইংলিছ, মেথামেটিক্স, এই তিনিটা থাকিব ছাবজেক্ট পেপাৰ ওৱানত। পেপাৰ টুত থাকিব এনি ওৱান অফ দ্য ফলোইং ষ্টেটিক্স, যিকোনো এটা ছাবজেক্ট আপোনালোকে চুজ কৰি আপোনালোকে পৰীক্ষা দিব পাৰিব পেপাৰ টুত। লগতে প্ৰাইমাৰী ইনভেষ্টিগেটৰ কম্পিউটাৰৰ বাবে থাকিব জেনেৰেল নলেজ, জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজ। ইয়াত যিকোনো এটা ছাবজেক্ট চুজ কৰিব লাগিব মেথছ বা ষ্টেটিক্স। ফিল্ড এছিষ্টেণ্টৰ বাবে জেনেৰেল ইংলিছ, জেনেৰেল নলেজ যিটো পেপাৰ ওৱানত আছে, পেপাৰ টুত মেথছ আপোনালোকে ছিলেকশ্যন কৰি আপোনালোকে তাৰে ওপৰত কুৱেশ্যন পেপাৰ কাটিব, তাৰে ওপৰত পৰীক্ষা দিব লাগিব। জুনিয়ৰ এছিষ্টেণ্ট কাম ড্ৰাফ্টমেন ইয়াতো পেপাৰ ওৱানত জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজ থাকিব। আৰু লগতে যিটো নেকি পেপাৰটো থাকিব ইয়াত প্ৰেক্টিকেল হ'ব 50 মাৰ্কছৰ ইনক্লুডিং আৰ্টছ। তাৰপিছত আছে জুনিয়ৰ এছিষ্টেণ্ট য'ত জেনেৰেল নলেজ, জেনেৰেল ইংলিছ, মেথছ এই তিনিটা ছাবজেক্টৰ ওপৰত আপোনাৰ পেপাৰ ওৱান থাকিব। আৰু লগতে প্ৰেক্টিকেল টেষ্ট থাকিব 50 নম্বৰীয়া পেপাৰটোত, তো এইটোপা থাকিব। আৰু আপোনালোকে ডিষ্টিং ৱাইজ চাব পাৰে পেপাৰ ওৱানত কেনেকুৱা ধৰণৰ নেগেটিভ মাৰ্কিং থাকিব পাৰে নোৱাৰে, সকলো কথা এই ভিডিঅ'টোত আছে। তো আপোনালোকে ভালদৰে চাব, ডেছক্ৰিপশ্যনত ছেকেণ্ড লিংকত যাব আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ সম্পূৰ্ণ প্ৰচেছটো চাব পাৰিব। ধন্যবাদ।